Hello everyone, welcome back to our channel Junmani and Nilutpals World. Aji Nilutpalu ase mor logot aru ajir blog tu ami sandhya arambho korisu karon tu koi dia karon tu hoise ami Nagaon pa jast ahi paisu. Yes, jast ahi palu Nagaon. 4 ghonta man rasta 2 ghonta rasta 4 ghonta lagile karon tu lahe lahe chola ahi asu rasta rasta roi roi iman besi beya rasta boitha langsu pa hai sa khaisu. So, আমি আজিৰ ব্লগটো আৰম্ভ কৰিছো সাহৰ হৈতে আৰু এতিয়া আমি দুইটাই বহি চাহ খাবলৈ লৈছো এতিয়া বাজি গ'ল 7:30 আৰু ব্লগটো ষ্টাৰ্ট কৰিছো আৰু ব্লগটো ষ্টাৰ্ট কৰাৰ এটা বিশেষ কাৰণ আছে একচুৱালি মই আপোনালোকৰ লগত এটা ৰেচিপি শেয়ার কৰিম বুলি ভাবিছো কিন্তু অকল ৰেচিপিটো দিবলৈ মন নগ'ল সেই কাৰণে ভাবিলো ব্লগ এটাই কৰি দিও আপোনালোকে ভাল পাব নিশ্চয় ব্লগটো চাই Apple, প্রিতে কোবাত কিবা পাই নেকি বাৰু আপোনালোকে কওকচোন তাতে আপেল কেজি এতিয়া 200 টকা মান হ'ব নেকি ইমান দাম চা খাই হৈ গ'ল আৰু মিষ্টাৰ শর্মাই পুৰা আপেল মাৰি আছে আৰু আপেল খাই খাই নাজাৰা এনজয় কৰি আছে এই আছক আমাৰ বাহিৰৰ এনভাইৰনমেন্ট পুৰা গছ গছনি দেখা নাপাব আপোনালোকে আন্ধাৰ এটা ধৰিব নোৱাৰিব মানে কথাটো হয় কি হামৰেনত থাকিলে নেচাৰটো এনজয় কৰিব পাৰি পুৰা ফ্ৰেছ সুতু মানে নগাঁত নাই নগাঁতো আছে তেনেকুৱা জায়গা নগাঁতো আছে কিন্তু আমাৰ তাত যত যিটো এৰিয়া তাত তেনেকুৱা নাই কিন্তু ইয়াত মানে গোটেই বস্তুটো ৰ হয় মানে কমপ্লিটলি নেচাৰৰ মাজতে মানুহ থাকে চ' মানে ভাল লাগে একদম সবফালে নিজন জাল পৰিৱেশ আৰু ইয়াত গৰম লগা নাই সেইটো চবতকৈ ভাল কথা গৰম লগা নাই ফেন কমকৈ চলাইছোঁ মানে নচলালেও হ'ব অলপ পিছত ফেনখন অলপ পিছত বন্ধ কৰিব এতিয়া মানে আমি আহি পাইছোহে যে এডজাষ্ট হ'বলৈ অকণমান টাইম লাগিব ন গাড়ীত এচি লগাই আছিলোঁ যে অকণমান টাইম লাগিব তাৰপিছত আমি ফেন বন্ধই কৰি দিম আৰু ৰাতি ব্লেংকেট ল'ব লাগিব ইয়াত কালি এটাই প্ৰব্লেম ৰাস্তা বেয়া রাস্তা বেয়া ইয়াত টুরিজিমটো পিছপৰি আছে কিন্তু স্কোপ বহুত আছে ইয়াত বহুত ৱাটাৰফলস আছে যিবিলাক এতিয়াও বহুত আনএক্সপ্লোৰড হৈ আছে এতিয়াও মানুহ বহুত যোৱাই নাই দেখাই নাই আমিও কিছুমান লিমিটেড কিছুমানহে দেখিছোঁ তো এই বস্তুবিলাক কি মানুহে আহি চাবলৈ প্ৰথম কথাটো হ'ল ৰাস্তা ভাল হ'ব লাগিব কিন্তু ৰাস্তাটো ইয়াত বেয়া সেইটো এটা ডাঙৰ প্ৰব্লেম ইয়াত তো আমি আশা কৰোঁ অতি সোনকালে ৰাস্তাটো ভাল হওক আমিও যাতে সদায় নগাঁৱৰ পৰা হামৰেণ পটক পটককৈ অহা যোৱা কৰি থাকিব পাৰোঁ আমি বাৰু এতিয়াও অহা যোৱা কৰি আছোঁ বেয়া হ'লেও কিন্তু একদম মানে গা বিষাই যায় গাড়ী একে ধ্বংস হৈ গৈছে এক বছৰত গাড়ী ধ্বংস হৈ গৈছে টুকুৰা দিয়া ময়ো খাওঁ যিহেতু তেওঁ কাটিছে বস্তু মানে একো ঠিক কৰাই নাই এইফালে এখন বিছনাত পৰা কাপোৰৰ দম একো ঠিক কৰাই নাই মানে আহি পাইছোঁ আৰু খিৰিকী পূৰা খুলি দিছোঁ কাৰণ প্ৰায় 5-6 দিন হ'ল ব্লক হৈ আছে ৰুমটো একদম মানে ভিতৰটো পূৰা মানে একদম গৰম হৈ গৈছে সেইকাৰণে গোটেই খুলি দিছোঁ আৰু এইটো ৰুমতো গোটেই পূৰা খিৰিকী খুলি দিছোঁ আৰু এয়া চাওক বিছনা পাৰিব লাগিব বহুত কাম বাকী আছে যিহেতু আহি পাইছোঁহে খাই লৈছোঁ আগত কাৰণ নেখালে কাম কেনেকৈ কৰিম দুয়োটাই খাই লৈছোঁ তাৰপিছত এতিয়া ৰুমটো ঠিক ঠাক কৰিম ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আপোনালোকে চাই থাকক ভিডিঅ'টো কিনো ৰেচিপি আপোনালোকক দিবলৈ গৈ আছোঁ থাম্বনেইলটো চাই চাগে আপোনালোকে গম পাইছেই তথাপিতো আমি খাই পেলাই ৰিভিউটো দিম কেনেকুৱা হৈছে ন আৰু খাই পেলাই বেয়া লাগিলেও ৰিভিউটো ভালকৈ দিব লাগিব উপায় নাই আৰু যিহেতু বনাম মই বেয়া হ'লেও ভাল হৈছে বুলি ক'বই লাগিব উপায় নাই আৰু ভাল হৈছে বুলি ক'ব লাগিব আপোনালোকে ভিডিঅ'টো চাই শিকি ল'ব শিকি লৈ পেলাই আপোনালোকে বনালে ভালেই হ'ব বাৰু মই বনালে বনালে ভাল নহয় মই বনোৱাই খাই আছে আজি কিমান বছৰৰ পৰা এতিয়া বদনাম কৰিছে আমাৰ ঘৰত মাংস আনিলে ময়ে বনাব লাগে মই বনাওঁ নহ'লে দেউতাই বনায় হয় বাৰু সেইটো তোমালোকে বনোৱা আমাৰ ঘৰত মহিলা সমিতিৰ বনোৱাৰ ক্ষেত্ৰত আমাতকৈ মানে পুৰুষতকৈ পিছপৰি আছে ভালহে হয়নে নহয় মতা মানুহে যদি বনোৱাত এক্সপাৰ্ট হয় আমিও বহুত ৰেহাই পাওঁ অলপ সময় ব্ৰেক লৈছোঁ ভিডিঅ'টোৰ পৰা অলপ পিছত লগ পাইছোঁ আপোনালোকক চিকেন বেছি ডাঙৰ মুৰ্গী অনা নাই আধা কেজি ওজনৰ মুৰ্গী এটা আনিছোঁ আদা নহৰু গুচাই ৰাখিছে এইটো হৈছে পিচি থোৱা খুন্দি থোৱা তিল আৰু এইটো নৰ্মেল তিল
এইটো খুন্দি পেলাই এইটো হৈছে এইটো মানে ইয়াত দিয়া হ'ব আৰু এইটো ইয়াত দিয়া হ'ব গোটেইখিনি মিলি খাম আৰু বাহিৰত পুৰা বাহিৰত দেখাই আছোঁ বাহিৰত পুৰা আন্ধাৰ হৈ আছে পুৰা দপদপীয়া বৰষুণ দি আছে মানে এতিয়া মই এনেই টেম্পাৰেচাৰ চাইছিলোঁ ইয়াত 24°C পুৰা মছলা পিচি আছে আৰু এটা ইণ্টাৰেষ্টিং কথা হ'ল মাংস বুলি কোৱাৰ লগে লগে মাংস বুলি ক'লে কেইটামান বস্তু মানে আমাক লাগেই সেইটো হৈছে পিঁয়াজ লাগিব আমাক আদা নহৰু লাগিব জলকীয়া লাগিব আৰু ইণ্টাৰেষ্টিংলি আজি আমাৰ ঘৰত জলকীয়া নাই ইমানেই দুখীয়া মানুহ জলকীয়া কিনিবলৈ পইচা মই বজাৰত যেতিয়া মই বজাৰ কৰিছোঁ সুধিছোঁ কিবা লাগিব নেকি কৈছে নালাগে চব আছে নালাগে কিনিব এতিয়া ঘৰ আহি পাইছোঁ বোলে জলকীয়া নাই এতিয়া খা আৰু জলকীয়া জ্বলা নোহোৱাকৈ মাংসক আপোনালোকে ভাবক কল্পনা কৰক কেনেকুৱা হ'ব আৰু এখন আৰু কিন্তু মই যোৱাৰ আগতে কিনি থৈ যোৱা জলকীয়া অকণমান আছিলে সেইকেইটা আৰু শুকান অৱস্থা নাই সেইকেইটাকে দিছোঁ কমপ্লিট ৰেডি হৈ গৈছে আৰু মিষ্টাৰ শৰ্মা নাছিলে অ আহিলে দেখোন এইয়া তললৈ গৈছিলা তাৰপৰা গুচি আহিলা যে খেল মানে এনেকুৱা আজি প্ৰথম দেখিলোঁ বিজুলী মাৰাৰ কাৰণে খেলখন বন্ধ কৰি দিলে বৰষুণো হোৱা নাই বতৰ পৰা ভালেই হৈ আছিল বিজুলী মাৰিলে কাৰণে খেল বন্ধ আজি ইমান দিন ধৰি আমি ক্ৰিকেট খেল চাই আছোঁ কোনোদিন এনেকুৱা শুনা নাছিল এবাৰ প্ৰথম শুনিলোঁ ক'ত হৈ আছে খেল ৱেষ্ট ইণ্ডিজত হৈ আছে এইখন বিচনাহে যেনে তেনে ঠিক কৰি লৈছোঁ শুব পৰাকৈ আৰু একো কামেই কৰা নাই এয়া চাওক ঘৰৰ পৰা অনা বস্তু যেনেকৈ আনিছিলোঁ তেনেকৈয়ে আছে গাত আৰু শক্তি নাই এতিয়া এনাৰ্জি নাই আৰু এয়া বিচনাখনো অৱস্থা নাই এতিয়া একো নকৰোঁ কাইলৈ স্কুলৰ পৰা অহাৰ পিছতহে গোটেইখিনি চিজিল কৰিম অঁ এইটো দেখুৱাই দিয়াচোন আহি এইটো এইটো ঘৰৰ পৰা যে এটা বস্তু আনিছিলোঁ তামাম বস্তু এটা লৈ আহিছোঁ আজি তামাম বস্তু এটা লৈ আহিছোঁ আজি বস্তাডাল দেখিছে নাই কিমান ডাঙৰ এই ইমান ডাঙৰ বস্তা দেখিব নেদেখে আপোনালোকে বাৰু এইয়া চাওক কি আছে ভিতৰত এক দুই তিনি চাৰি পাঁচ ছটা নাৰিকল লৈ আহিছোঁ ঘৰৰ পৰা মানে তাৰে পাঁচটা ডাব হয় এটাহে পুৰত ডাব নাৰিকল খাম বুলিয়ে আনিছোঁ ঘৰৰ পৰা দি পঠিয়াইছে দেউতাই নিজে পাৰি পেলাই দি পঠিয়াইছে এয়া পূৰা কাটি কুটি ৰেডি পিঁয়াজ বিলাহী আলু চিকেন এইটো তিলৰ মানে এইটো হেৰিটো আৰু পিচাটো আৰু এয়া আদা নহৰু জলকীয়া জলকীয়া ক'ত পালা সাধাৰণতে আমি কি কৰো মাংস বনালে পিঁয়াজখিনি কমপ্লিট ৰঙা হোৱাৰ পিছতহে বাকীবোৰ সামগ্ৰী দিওঁ এতিয়া একেবাৰে অকণমান মই তেলত এনেকৈ ভাজি লৈছোঁ যাতে কেঁচা কেঁচা ভাবটো নাথাকে তো আলুখিনিও মই দি দিওঁ আপোনালোকে ইচ্ছা কৰিলে হালধি দিব পাৰে ইচ্ছা কৰিলে নিদিবও পাৰে কাৰণ তিল দিয়াৰ পিছত তৰকাৰীখিনিৰ কালাৰটো কমপ্লিট তিলৰ ৰংটোৱে হৈ যাব ক'লা হৈ যাব গতিকে হালধিৰ কোনো নামো নিচান নাইকিয়া হৈ যাব আদা নহৰু পিঁয়াজ আৰু আলুখিনি হাফ ফ্ৰাই হৈ গৈছে এতিয়া মই ইয়াতে দি দিম বিলাহীখিনি বিলাহীটো অপচনেল হয় বিলাহী যদি খাই বেয়া পায় কোনোবাই নিদিলেও হ'ব লগ কৰি থাকোঁতে পিছত গৈ পেলাই বোলে নিমখৰ ঠাইত চেনি দি দিলে তেতিয়াহে ভাল হ'ব তেতিয়াহে ভাল হ'ব আপোনালোক কোনো গুচি নাযাব দেই শেষলৈকে ভিডিঅ'টো চাই থাকিব দেই স্কিপ কৰি কৰি নাচাব আৰু ভালকে চাব নহ'লে ৰেচিপি খেলি মেলি হ'ব ৰেচিপিও খেলি মেলি হ'ব আপোনালোকে বহুতেই জানে এইটো ৰেচিপি আৰু আপোনালোকে হয়তো বেলেগ ষ্টাইলত বনাই খাব পাৰে তিল দি তথাপিতো আমিনো কেনেকৈ খাওঁ বা কেনেকৈনো বনাইছোঁ সেইখিনিহে জাষ্ট আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ গতিকে আপোনালোকে চাই থাকিব বুলি আশা কৰিলোঁ ঘৰৰ পৰা আৰু এটা বস্তু আনিছোঁ দেই আপোনালোকক দেখুৱাম নিজে বনাই আনিছোঁ বাৰু মায়ে অকণমান ৰেডি কৰি দিলে মই নিজে বনালোঁ বৰপিঠা চিনিটো পাইছে আপোনালোকে বৰপিঠা এয়া আবতৰীয়া বিহু বিহু নাই যদিও বৰপিঠা বনাই আনিছোঁ যিহেতু মই নিজেই খাই বহুত ভাল পাওঁ সেইকাৰণে বনাই আনিছোঁ মই অৱশ্যে বৰপিঠা খাই ইমান ভাল নাপাওঁ এই মাংসখিনি দিবৰ সময় হৈ গৈছে এতিয়া মানে হাফ কুক হৈ গৈছে গোটেই বস্তুখিনি তো এয়া মাংস মই এতিয়া দি দিছোঁ
সময় হৈ গৈছে ইয়াত পানী দিয়াৰ গতিকে এফালে পুৰা পানী উতলি আছে ইয়া দেখিছে পুৰা উতলা পানী মই এতিয়া ইয়াত দি দিম উতলা পানী দিলে মানে এটাই ভাল আৰু দিয়াৰ লগে লগে উতলিবলৈ আৰম্ভ কৰে চাওকচোন ইমান ধুনীয়াকৈ উতলিছে এয়া চাওক পুৰা বৰষুণ দি আছে আৰু বিজুলী ঢেৰেকনি পুৰা মাৰি আছে দেখিছে ঢেৰেকনি মাৰি আছে এয়া আমাৰ ভাতৰ হুইচেল মাৰিলে এতিয়া সময় হৈছে আসল বস্তুটো দিয়াৰ যেটো মেইন ইনগ্রেডিয়েন্ট হয় আমাৰ আজিৰ ৰেচিপিৰ সেটো হৈছে তিল নহয় জানো গতিকে মই কিমান পৰিমাণৰ তিল দিওঁ আপোনালোকে চাব এক চামুচো প্ৰায় দিয়া নাই এক চামুচৰ আধা দিছোঁ এইখিনি মই দি দিওঁ বেছি তিল দিলে মানে পিছত তিতা হৈ যাব পাৰে দেখিছে আপোনালোকে মাংসৰ তৰকাৰী পুৰা উতলি আছে তিলৰ কালাৰটো বাৰু উঠিছে কিন্তু অকণমান পাতল হৈ থকা নিচিনা পাইছোঁ আপোনালোকেও চাওকচোন বাৰু মোৰ লগতে এয়া চাওক আৰু অলপমান ক'লা হ'লে ভাল লাগিব বুলি মই ভাবিছোঁ সেয়েহে মই আৰু অকণমান তিল দি দিম এতিয়া যিসকলে তিল খাই ভাল পায় তেওঁলোকে অকণমান বেছিকৈ দিলেও প্ৰব্লেম নাই চাওক অথনি যিমান দিছিলোঁ সিমানেই দিছোঁ তাৰমানে আপোনালোকে কমপ্লিট এক চামুচ যদি দিয়ে তেতিয়া হৈ যাব মই অথনি আধা চামুচ দিলোঁ আৰু এতিয়া আধা চামুচ দি দিছোঁ এয়া দেখিছে আপোনালোকে খুব ধুনীয়া এটা কালাৰ উঠিছে তৰকাৰীখিনিৰ আৰু গ্ৰেভিটো যথেষ্টখিনি ডাঠ হৈছে যিহেতু মই বিলাহী দি দিছোঁ আৰু অলপমান সময় উতলিবলৈ ৰাখি দিম মই তাৰপিছত আমাৰ মাংসৰ তৰকাৰী কমপ্লিটলি ৰেডি হৈ যাব মিষ্টাৰ শৰ্মাই অকণমান টেষ্ট কৰি চাব বোলে কেনেকুৱা হৈছে জনাবা দেই এয়া ফাইনেলি আমাৰ তৰকাৰী ৰেডি হৈ গৈছে কালাৰটো দেখিছে কি ধুনীয়া এটা কালাৰ হৈছে আমাৰ কমপ্লিট লুকটো এইটো আজিৰ চিকেন কাৰীৰ কেনেকুৱা লাগিছে আপোনালোকে জনাবলৈ নাপাহৰিব এয়া তিলেৰে বনোৱা লোকেল চিকেন কাৰী আৰু আমাৰ ভাত ৰেডি কৰিলোঁ এয়া বেলেগ একোৱেই বনোৱা নাই যিহেতু বহুত ভাগৰ লাগিছে মোক খাই হৈ গ'ল বাইদেউ খাই আছে বাইদেউ খাই হ'ল আৰু চাফা পুৰা চাফাকৈ খালোঁ দুইটাই ডকচি বাকী মাংসটো ভালেই হৈছে জ্বলা নহ'ব বুলি ভাবিছিলোঁ জ্বলা হৈছে জালুক জালুকৰ জ্বলাটো আহিছে বইল খাই মই এনেও ভালেই পাওঁ বহুত ভাল লাগিল তিল দিয়াৰ কাৰণে আৰু এনেকেই খাব লাগে সেইটো হয় এই পেকেট মছলাবিলাক যিবিলাক আমি ব্যৱহাৰ কৰোঁ বাকী তেল বহুত দি দিয়া হয় মাংস বনালে কিন্তু সেইটোৱে মানে আমাৰ পেটৰ বহুত ক্ষতি কৰে কিন্তু সেইটো হিচাপৰ পৰা আমাৰ এইটো ৰেচিপিটো বহুত মানে হেলডিও হয় টেষ্টিও হয় বাকী ব্লগটো কেনেকুৱা পালে কমেণ্টত জনাব আৰু আপোনালোকেও নিজেও বনাই খাব এইটো আৰু যদিহে ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু নতুনসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে আমাৰ আহিবলগীয়া সকলো ভিডিঅ' আপোনালোকে চাই থাকিবলৈ পায় আকৌ লগ পাম অতি কম দিনৰ ভিতৰত আজিলৈ বাই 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 গুড নাইট গুড নাইট